যে জুবিন এটা ডাঙৰ সম্পদ কিন্তু একাংশ লোকে জুবিনক নিজৰ ব্যক্তিগত বিভিন্ন আমি সহজ সৰল ভাষাত ক'ম যে ফাইদা উঠাবৰ কাৰণে ব্যৱহাৰ কৰা মই দেখিছিলোঁ জুবিনক মই ব্যক্তিগতভাৱেও কৈছিলোঁ আৰু দুই এটা সামাজিক মিটিঙতো মই কথাবোৰ কৈছিলোঁ কিন্তু এটা কথা লগতে মই কৈছিলোঁ যে জুবিনৰ আমি সাধাৰণ মানুহৰ লগত তুলনা কৰা উচিত নহয় সাধাৰণতে আৰ্টিষ্ট মানুহবিলাকৰ ব্যৱহাৰ সাধাৰণ মানুহৰ দৰে নহয় তেওঁলোকৰ চিন্তা ভাৱনা অলপ ওপৰত থাকে বেলেগ ধৰণে থাকে আৰু মোৰ জুবিনৰ ওপৰত মই দিয়া কেইবাটাও বক্তব্য তেখেতৰ জীৱিত কালত সামাজিক মাধ্যমত বা বিভিন্ন ধৰণে উপলব্ধ আপোনালোকে গোটেইকেইটা পঢ়িব পাব আৰু জুবিনৰ প্ৰতি মোৰ মনৰ যিটো ভাৱ আছিলে সেইটো আপোনালোকে বহুত ক্ষেত্ৰত দেখিছে কিন্তু যিসকলৰ এটা চাৰ্কুল আছিলে সেই চাৰ্কুলটোক লৈ মোৰ যেনেকৈ আজি ৰাইজে প্ৰশ্ন তুলিছে মই ছবছৰ আগতে সেইটো প্ৰশ্ন তুলিছিলোঁ আৰু এটা কথা আমি কৈ থৈ দিওঁ যে যোৱা সংসদীয় ইলেকশ্যনত শ্যাম কানু মহন্তৰ প্ৰত্যেকটো পষ্ট আপোনালোকে পঢ়িব থ্ৰ' এণ্ড থ্ৰ' তেওঁ নৰেন্দ্ৰ মোদী আৰু আমাক বিৰোধিতা কৰিয়েই সামাজিক মাধ্যম চলাই গৈছিল যোৱা এম পি ইলেকশ্যনৰ সময়ত তেওঁৰ যদি শ্যামকানু মহন্ত গোটেই পষ্টবিলাক দেখে তেওঁ গোটেই পষ্টত নৰেন্দ্ৰ মোদী আৰু আমাক সমালোচনা কৰা আৰু ইলেকশ্যনত বিজেপি হাৰিব বুলি প্ৰেডিকশ্যন কৰা তেওঁৱেই মেইন মানুহ আছিলে আৰু তেওঁৰ লগত মই ব্যক্তিগতভাৱে কথাও নাপাতিছিলোঁ মোৰ মোবাইলত অজস্ৰ মেছেজ আছে মই তেওঁকেইটা ৰিপ্লাইও নিদিছিলোঁ গতিকে তেওঁৰ ওপৰতো মোৰ যিটো দৃষ্টিভংগী তেওঁ নিজেও জানে মই বহুত দিন তেওঁক কৈছোঁ যে তোমাৰ যিটো তুমি কৰা এইটো উচিত নহয় আৰু অসমখনক লৈ যিটো সংস্কৃতিৰ নামত যিটো অপ সংস্কৃতি সেইটো মই কেতিয়াও ছাপৰ্ট কৰা নাছিলোঁ আৰু সেইকাৰণে শ্যামকানু মহন্তৰ লগত মোৰ বহুত বেছি সম্পৰ্ক নাছিল কিন্তু অসমত অসমখন কিমান ডাঙৰ ইজনে সিজনৰ লগততো ক'ৰবাত নহয় ক'ৰবাত গা খুন্দিয়াবলগীয়া হয়েই কিন্তু শ্যামকানু মহন্ত ৰঙালীয়ে হওক নৰ্থ ইষ্ট ফেষ্টিভেলে হওক এইটোৱে অসমক প্ৰতিনিধিত্ব নকৰে এটা কমপ্লিট বিজতৰীয়া সংস্কৃতি এটাক তেওঁ আগুৱাই লৈ গৈছে